মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে স্বাগতম জনাই আজি তোমালোকৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ ইংলিছ বিগনাৰ্ছ ইংলিছ ওৱান এইখন লৈছোঁ প্ৰথম শ্ৰেণীৰ বাবে। আৰু তোমালোকৰ ইয়াত থকা এক্টিভিটিজ ওৱান এই লেছন এই পাঠটো পঢ়োচোন আহা। এক্টিভিটিজ ওৱান, লেটছ গ্ৰীট ইচ আদাৰ। ইজনে সিজনক অভিবাদন বা সম্ভাষণ জনাওঁ আহা। গুড মৰ্ণিং মানে সুপ্ৰভাত অসমীয়াত কয়। এইটো এটা ক্লাছৰুমৰ চিত্ৰ ছবি, তোমালোকে দেখিছা কিতাপখনত। এইসকল ছাত্ৰ ছাত্ৰী, প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী, ষ্টুডেণ্ট বা পিউপিলছ বুলি কোৱা হয়। দেয়াৰ আৰ ফাইভ পিউপিলছ ইন দ্য ক্লাছৰুম এণ্ড দেয়াৰ ইজ এ মেম। মেম ইজ কামিং ইন টু দ্য ক্লাছৰুম এণ্ড কৈছে সুপ্ৰভাত, কৈছে গুড মৰ্ণিং, কৈছে মেমে কৈছে চোৱা গুড মৰ্ণিং চিলড্ৰেন। চিলড্ৰেনে কৈছে গুড মৰ্ণিং মেম। আকৌ মেমে কৈছে প্লিজ চিট ডাউন। চিলড্ৰেনে কৈছে থেংক ইউ মেম। আকৌ কৈছে চোৱা এই মেমে কৈছে হাউ আৰ ইউ চিলড্ৰেন। চিলড্ৰেনে কৈছে ফাইন থেংক ইউ মেম। মেমে কৈছে উড ইউ লাইক টু লিচেন টু এ ষ্টৰি টু দে চিলড্ৰেন। চিলড্ৰেনে এনচাৰ দিছে য়েছ মেম, হয় মহাশয়া বা হয় মেম। এইদৰে পাঠটো তোমালোকে পঢ়িবা আৰু প্ৰেক্টিচ কৰিবা। এতিয়া চোৱাচোন এই গ্ৰীটিংছ সম্ভাষণ বা অভিবাদন কেতিয়া কেনেকৈ কৰা হয় সেইকেইটা তোমালোকে চাই লোৱাচোন। ৰাতিপুৱাৰ পৰা দুপৰীয়া 12 বজালৈ আমি কোনো মানুহক দেখিলে গুড মৰ্ণিং কওঁ। গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং মেম, গুড মৰ্ণিং ফাদাৰ, গুড মৰ্ণিং মাদাৰ, এইদৰে ক'ব পাৰোঁ। তাৰপিছত দুপৰীয়া 12 বজাৰ পৰা আবেলি 5 বজালৈ কোৱা হয় গুড আফটাৰনুন ছাৰ। ঠিক সন্ধ্যা 5 বজাৰ পৰা নিশা 9 বজালৈ, সন্ধ্যা 5 বজাৰ পৰা নিশা প্ৰায় 9 বজালৈ কোৱা হয় গুড ইভিনিং ছাৰ, গুড ইভিনিং মেম। তাৰপিছত নিশা শোৱাৰ আগত কোৱা হয় গুড নাইট। থেংক ইউ চিলড্ৰেন। ভিডিঅ'টো তোমালোকৰ মাজতেহঁতক চাই ভাল পালে ছাবস্ক্ৰাইব কৰিবলৈ ক'বা আৰু লাইক কৰিবলৈ ক'বা। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ।